Hello everyone, welcome back to my channel. আপোনালোক সকলোকে পুনৰবাৰ মোৰ এই প্ৰথম মিনি ব্লগটোলৈ স্বাগতম জনালো। আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি ব্লগটো আৰম্ভ কৰিছোঁ মই এখন ধাবাৰ পৰা আৰু আপোনালোকে দেখা পাইছে ইয়াত আলি টোপোলা লৈ ওলাই পৰিলোঁ মই আৰু মোৰ মানুহজন আৰু আমি গৈ আছোঁ তেজপুৰলৈ। আমি চাহ পৰঠা খালোঁ, খাই লৈ পিনে ওলাব লৈছোঁ আৰু তেখেতে তামোল কিনি আছে। আপোনালোকক বহুদিনৰ পৰা লগেই পোৱা নাই, লং ভিডিঅ'জ বনাবলৈ অলপ অসুবিধা হৈছে মোৰ, যাৰ বাবে মই বহুদিনৰ পৰা ভাবি আছিলোঁ মিনি ব্লগ বনাওঁ, ফাইনেলি আজি বনায়ে পেলালোঁ আৰু এয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ আজি মোৰ এই দিনটো। মই তেজপুৰলৈ গৈ আছোঁ আৰু এয়া কলীয়া ভোমোৰা দলঙৰ ওপৰত। যিহেতু বৰ্তমানলৈকে মই তেজপুৰলৈ যোৱা নাই বা এই দলঙৰ ওপৰেদি যোৱা মোৰ কোনো সৌভাগ্য হোৱা নাছিলে, গতিকে আজি এই প্ৰথমবাৰৰ বাবে বহুত হেপ্পী ফিল হৈ আছিলে আৰু ভাবিলোঁ অলপ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। এয়া আজি একচুৱেলি বিশ্বকৰ্মা পূজাৰ আগদিনাখনৰ কথা, গতিকে মহাশয়ে নিজৰ বাইকখন অলপ ধুই ল'লে, তাৰপিছত আমি আড্ডা দিলোঁ তেজপুৰ ইউনিভাৰ্চিটিৰ ফ্ৰণ্টত থকা সেই কৰক চাই যিখন চাহৰ দোকান তাতে। বহুদিনৰ পৰা চাহৰ কৰক চাই দোকানলৈ যোৱা হোৱা নাছিলে, আমি গুৱাহাটীত প্ৰায়ে গৈছিলোঁ আৰু এয়া আজি তেজপুৰলৈ আহিলোঁ। গতিকে আশা কৰোঁ আপোনালোকে মোৰ এই মিনি ব্লগটো চাই ভাল পালে। যদি ভাল পায় তেন্তে লাইক কমেণ্ট কৰিব আৰু তেজপুৰত কোন কোন আছে প্লিজ কমেণ্ট কৰিব। আৰু আহিব এনেকুৱা নতুন নতুন মিনি ব্লগ আৰু আপোনালোকে চাই থাকিব, বহুদিনৰ মূৰত যিহেতু গতিকে ব্লগ বনাবলৈ চেষ্টা কৰিম। থেংকছ ফৰ ৱাচিং গাইজ, সকলোকে পুনৰবাৰ ধন্যবাদ জনাই ভিডিঅ'টো সামৰিছোঁ। নেক্সট ভিডিঅ'ত আকৌ লগ।